এইখন ঘৰত কিবা বেয়া দেখিলে তার বিৰুদ্ধে মাত মতাৰ অধিকাৰ দেউতাই মোক দিছে। আপোনাৰ সিদ্ধান্তক মই সন্মান জনাইছো জেঠাই। আপুনি মোৰ লগত যি কৰিছিল তেতিয়াটো আপোনাৰ সাহস ঠিকই আছিল, কিন্তু আজি জেঠাইৰ আগত কথাখিনি কবলৈ আপোনাৰ সাহস কিয় নহল? সিহঁতৰ ব্যৱহাৰৰ পৰা এটা কথাই গম পাইছো, সিহঁতৰ সংসাৰ আৰু বেছিদিন নিটিকে, এই সম্পৰ্ক আৰু সম্পৰ্কহীন নাথাকে। আহ, সেই জোনাক আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আৰু 10:30 বজাত।